হেল্ল' প্ৰিয় বন্ধু বান্ধৱীসকল, আশা কৰোঁ সকলো ভালে আছে আৰু ময়ো বৰ্তমান ভালে আছোঁ। আজি আপোনালোকক একেবাৰে সহজ পদ্ধতিত এযোৰ ইয়েৰিংছ বনাই দেখুৱাবলৈ চেষ্টা কৰিম। পাৰ্লছ আৰু ৱায়াৰ লৈ পিনে এযোৰ খুব সুন্দৰ ডিজাইনৰ ইয়েৰিংছ বনাবলৈ পাৰিব আৰু আপোনালোকে যিকোনো ড্ৰেছৰ লগত পিন্ধি যাব পাৰিব আৰু য'তে হ'লেও পিন্ধি যাবলৈ পাৰিব আৰু বনাবলৈতো একেবাৰেই সহজ। তেতে আহক ভিডিঅ'টো চাওঁ। ৱায়াৰডাল দি এটা হাৰ্ট শ্বেপ কৰি ল'লোঁ। হাৰ্ট শ্বেপ কৰাৰ পিছত ৱায়াৰ দি পূৰা হাৰ্টটো কভাৰ কৰি দিলোঁ আৰু ইয়াৰ পিছত বৰ্ডাৰত পাৰ্লছ লগাই দিছোঁ। আৰু মই ইয়াতে দৰ্শকসকলক জনাই ৰাখোঁ যে মই নিজেই ডিজাইন কৰা কাপোৰ আৰু নিজে ডিজাইন কৰা জুৱেলাৰী পিন্ধি পিনে খুবেই ভাল পাওঁ। আৰু যিসকল ব্যক্তিয়ে মোৰ ভিডিঅ'টো চাই আছে তেখেতসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু এটা লাইক আৰু কমেণ্টছ কৰিবলৈ নাপাহৰিব। আৰু ইয়াৰ পিছত অলপমান ৱায়াৰ লৈ পিনে ৰাউণ্ড শ্বেপ এটা ক্ৰিয়েট কৰিলোঁ। ক্ৰিয়েট কৰাৰ পিছত আকৌ তাৰ ওপৰত পাৰ্লছ লগাই দিছোঁ। পাৰ্লছ লগাই পিনে এটা ধুনীয়া ডিজাইন দিছোঁ আৰু হৈ গ'ল। ইয়াৰ পিছত হৈ গ'ল এযোৰ খুব সুন্দৰ ডিজাইনৰ ইয়েৰিংছ আৰু বনাবলৈ অধিক সময়ৰ প্ৰয়োজনো নহ'ল। আৰু ভিডিঅ'টো চাই কেনেকুৱা পালে আপোনালোকে জনাবলৈ নাপাহৰিব। ধন্যবাদ থাকিল।